নমস্কাৰ বন্ধু বান্ধৱীসকল, যিহেতু আপোনালোকে গম পায় মই আছোঁ মৰিগাঁৱত, মোৰ ঘৰ মৰিগাঁও চৰাইবাহীত চলি আছে ত্ৰিবাৰ্ষিক কমিটি ভাওনা। এই কমিটি ভাওনা ভাগ হৈছে 55 সংখ্যক আৰু 162 বছৰীয়া পুৰণি। এই কমিটি ভাওনাখন প্ৰত্যেক 3 বছৰৰ মূৰে মূৰে হয় মৰিগাঁৱত চৰাইবাহীত। আৰু আজি দেখা পাইছে অলপ ওলাই আহিছিলোঁ কমিটি ভাওনাৰ বিষয়ে অলপ দেখাম। আৰু কাইলৈ আছে কমিটি ভাওনা, কাইলৈ যিহেতু 7 নৱেম্বৰ তাৰিখে আছে কমিটি ভাওনা। গতিকে কমিটি ভাওনাৰ কাৰণে কেনেকুৱা প্ৰস্তুতি, কেনেকুৱা কি এভৰিথিং দেখাম। আৰু দেখা পাইছে মানুহ গৈ আছে এই ঠাইৰ পৰা 200-300 মিটাৰমান হ'ব কমিটি ভাওনাৰ থলীলৈ। আৰু ইয়াত দেখা পাইছে ৰাস্তাত বঢ়িয়াকৈ ডেক'ৰেশ্যন কৰিছে। ইয়াত দেখা পাইছে যিসকল স্বৰ্গীয় লোক আছে তেওঁলোকৰ কাৰণে তেওঁলোকৰ সুৱৰণত দিছে এইবিলাক দেখা পাইছে আপোনালোকে, তোৰণ দিছে। আৰু এইফালে চাওক, অকণ আগুৱাই আহা। আৰু গোটেই ৰাস্তাত চাওক টিউব লাইট, আৰু এইফালে চাওক সুন্দৰকৈ LED লাইটিং দিছে। আৰু গোটেই ৰাস্তাটো চমকাই তুলিছে যাতে সকলো মানুহে আহি আচৰিত হয় এই সকলোবিলাক দেখি পেলাই। এই যিবিলাক আপোনালোকে দেখা পাইছে এইবিলাক দেখাতকৈ এটা আচৰিত হৈছে যে যি কমিটি ভাওনা ভাগ চলিব, এই কমিটি ভাওনা ভাগ একেলগে 22খন ভাওনা হ'ব। আৰু বন্ধুসকল দেখা পাইছে এইফালে এখন দেখা পাইছে স্মৃতি তোৰণ আছে, আৰু কিমান ধুনীয়াকৈ লাইটেৰে সজাইছে চাওক। আৰু এইবিলাক চব তুনিডাল লগাইছে, বঢ়িয়াকৈ সজাই পেলাই তুলিছে। আৰু মানুহে যাতে আহি পেলাই ইয়াতে মানে চেল্ফি ল'ব পাৰে তেনেকুৱা ব্যৱস্থা কৰি দিছে। আৰু দেখা পাইছে গোটেই ৰাস্তাটো ইমান ধুনীয়াকৈ বনাইছে। আৰু সকলো মানুহে কাইলৈ প্ৰগ্ৰেমটোৰ কাৰণে, কাইলৈ যিহেতু 7 নৱেম্বৰৰ যিটো কমিটি ভাওনা অনুষ্ঠান আছে তাৰ কাৰণে বহুত এক্সাইটেড। বিশেষকৈ গোটেই চৰাইবাহী, অকল এখন গাঁও নহয়, গোটেই চৰাইবাহী অঞ্চলৰ গোটেই মৰিগাঁৱৰ মানুহে সকলো এক্সাইটেড। আৰু এইফালে চাওক, এয়া চাওক কমিটি লিখিছে, কমিটি ভাওনা লিখিছে। আৰু লিখিছে কিহেৰে চাওক, আগুৱাই আহা ভালকৈ দেখুওৱা। এয়া চাওক একদম মানে গজাল পুতিছে। আৰু এয়া গুলি সূতাই বনাইছে। ৱাও, এইটো কিন্তু মানে আমি চাবলগীয়া, আল্টিমেট বনাইছে, আল্টিমেট। সম্পূৰ্ণ ইয়াত কোনো মানে একো মানে বেলেগ ভেজাল বস্তু নাই, কেৱল গজাল আৰু এয়া গুলি সূতা। কোনে বনাইছে গম নাপাওঁ, কিন্তু যোনে বনাইছে সঁচাকৈ বহুত ধুনীয়া বনাইছে, বঢ়িয়া। আৰু বন্ধুসকল দেখা পাইছে একদম চৰাইবাহী চন্দ্ৰপুৰ মাজমজিয়াত এয়া ট্ৰেফিক পইণ্ট লগাইছে। ট্ৰেফিক পইণ্ট মানে অৰিজিনেল নহয় আৰু এইটো মানে ট্ৰেফিক পইণ্টটো মানে আপোনাৰ বনাইছে আৰু কোনোবা এজনে বনাই পেলাই ধৰ্মজ্যোতি নাচ বুলি লিখা আছে। কোনে বনাইছে কি কৰিছে গম নাপাওঁ, কিন্তু ধৰ্মজ্যোতি নাচে হয়তো এইটো ইয়াত লগাইছে, সুন্দৰ বনাইছে। আৰু এইফালে চাওক, এইফালে হৈছে চৰাইবাহী সাংস্কৃতিক নাট মন্দিৰ সাংস্কৃতিক প্ৰকল্প এইফালে দেখা পাইছে আপোনালোকে। আৰু এইফালে আছে আমাৰ মন্দিৰ ভাগ। আৰু বন্ধুসকল মই আপোনালোকক কৈছিলোঁ যে এই ৰভাখন দিব ত্ৰিপাল দি, কিন্তু ত্ৰিপাল দি নিদিলে, কিছু অংশ গছৰ পাত দি, নাৰিকলৰ পাত, তামোলৰ পাত বা এনেকৈ ঢকুনা দি পেলাই ওপৰত দিছে। আৰু মন্দিৰ ভাগ চাওক কি সুন্দৰ লাগিছে, চাওক মন্দিৰ ভাগ, ৱাও। আৰু কিছু লাইটিং এতিয়া দিয়া নাই, মানে ডেক'ৰেশ্যন কৰি আছে। কাইলৈ ইয়াতকৈ সুন্দৰ দেখিবলৈ পাব। আৰু মানুহবিলাকে ইয়াতে এনেকৈ বহিব আৰু ইয়াতে গোলকৈ সকলোবিলাক ভাওনা একেলগে হ'ব। আৰু বন্ধুসকল দেখা পাইছে মোৰ পিছফালে আছে চৰাইবাহী সাৰ্বজনীন শংকৰ মন্দিৰ। মই যে আপোনালোকক কমিটি ভাওনাৰ কথা কৈছিলোঁ একেলগে 22খন হ'ব বুলি, মই এই কিছু সময়ৰ আগতে আপোনালোকক যি দেখাই আহিলোঁ শংকৰ মন্দিৰৰ প্ৰাংগণত, তাত হ'ব 18খন আৰু ইয়াত হ'ব 10খন। এইফালে আপোনালোকে চাওক এখন লিষ্ট দিয়া আছে কোন গাঁৱৰ কি হ'ব, মানে কোন গাঁৱৰ পৰা কি ভাওনা আছে গোটেইবিলাক লিখা হৈ আছে। ইয়াতে আপোনালোকে যদি চাবলৈ বিচাৰে চাবলৈ পাৰে। বাকী প্ৰথমতে মই দেখাম আপোনালোক গেটখনৰ এতিয়া ডেক'ৰেশ্যন চলি আছে, যিহেতু কাইলৈ বহুত এটা ডাঙৰ ঐতিহাসিক অনুষ্ঠান। বন্ধুসকলে ডেক'ৰেশ্যন কৰিছে দেখা পাইছে আপোনালোকে। এটা ফুল লগাব ন, পুৰাহত ফুল লগাব, ফুল মানে আপোনালোকে মানে ইয়াত মানে এনেকৈ ওলমাই দিব নেকি? এনেকৈ ইউ কৰিও দিম, আকৌ মাজে মাজে এই এনেকৈ যে ইউটো তাৰ গেটটোত যায় আকৌ এডাল দিম। আৰু বন্ধুসকল ইয়াতে মানে আমাৰ কেইজনমান ডাঙৰ খুৰাহঁত আছে, খুৰাহঁতক মই সুধিব বিচাৰিছোঁ। খুৰা কাইলৈ আপোনালোকৰো আছে? আপোনালোকৰ কোন খেলৰ আৰু কি হ'ব কাইলৈ, কোন গাঁৱৰ? আমি কাছধৰা গাঁৱৰ পৰা প্ৰতিনিধিত্ব কৰিম। হয়, আমাৰ ইয়াতে 10খন ভাওনা হ'ব বিভিন্ন খেলবিলাকৰ পৰা। ইয়াতে চৰাইবাহী তিৱা সমাজ, আহোম গাঁৱৰ পৰা আহিব, তাৰপিছত নিজ চৰাইবাহীৰ পৰা আহিব, অভিমন্যু বধ ইয়াতে 3খন হ'ব। আৰু বাকী অন্যান্য বিগয়াসুৰ বধ,
সুৰক্ষেন ৰজাৰ ধৰ্ম পৰীক্ষা, কালকুঞ্জ বধ এনেধৰণৰ নাটকে আমাৰ ইয়াতে দৰ্শনকৈ মঞ্চায়ন হ'ব। আৰু যিহেতু কাইলৈ ত্ৰিবাৰ্ষিক কমিটি ভাওনাৰ কাৰণে সকলোৰে আনন্দ, আপোনালোকৰ গাঁৱৰ ফালৰ পৰা বা আপোনাৰ কেনেকুৱা অনুভৱ যে কাইলৈ মানুহবিলাক ইমান মানুহ হ'ব একেলগে, আপোনাৰ অনুভৱ কেনেকুৱা? কালিলৈ আমাৰ চৰাইবাহীত এখন দ্বিতীয় বৈকুণ্ঠলৈ ৰূপান্তৰিত হ'ব, এক জনসমুদ্ৰ হ'ব। কাৰণ ইয়াতে আমাৰ চৰাইবাহী অঞ্চলটো মৰিগাঁও জিলাৰ ভিতৰতো অতিশয় সংস্কৃতি সম্পন্ন অঞ্চল। ইয়াতে বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমি, ইয়াতে বিভিন্ন জাতি জনগোষ্ঠীয়ে বাস কৰে। আৰু আমাৰ শংকৰী কৃষ্টিক আমি জীয়াই ৰাখিবৰ কাৰণে আমি এই শৰতৰ পূৰ্ণিমা ৰাতি আমি 3খনকৈ ঠাইত বিভিন্ন স্থানত আমি 23খন নাটক মঞ্চায়নেৰে আমি বিশ্বত এটা বৰ্ণিল ইতিহাসৰ সূচনা কৰিবলৈ আমি প্ৰয়াস কৰি আছোঁ। আৰু ইয়াতে আমি বিভিন্ন ধৰণৰ জাতি জনগোষ্ঠীয়ে অংশগ্ৰহণ কৰে। আৰু তাৰ লগে লগে আমাৰ নাট সাংস্কৃতিক প্ৰকল্পত 12খন নাটক অনুষ্ঠিত হ'ব। আৰু আমাৰ এই শংকৰ মন্দিৰত 10খনকৈ নাটক অনুষ্ঠিত হ'ব। আৰু বৰিয়ালিত 1খনকৈ নাটক অনুষ্ঠিত হৈ পেলাই আমাৰ সৰ্বমুঠ 23খন নাটক আমাৰ মঞ্চায়ন হ'ব। এইটো এটা আমাৰ অসম ইতিহাসতে নহয়, আমি ভাৰতবৰ্ষলৈ ইয়াক আমি বাৰ্তা প্ৰেৰণ কৰিবৰ চেষ্টা কৰি আছোঁ। কাৰণ একেলগে 23খনকৈ অংকীয়া নাটক কোনো ঠাইতে আজিলৈকে অনুষ্ঠিত হৈ অহা নাই। আৰু ইয়াত এটা কথাই হৈছে সম্প্ৰীতিৰ এনাজৰীডাল আমি কটকটীয়াকৈ বান্ধিবলৈ সক্ষম হৈছোঁ। সকলো জাতি জনগোষ্ঠীয়ে সমানে অংশগ্ৰহণ কৰে আৰু ইয়াৰ মাদকতা সকলো ৰাইজে অনুভৱ কৰিব পাৰে। এটা অনাবিল আনন্দ, অনাবিল সৌন্দৰ্য আমি অহাকালিলৈ দেখা পাম। ধন্যবাদ খুৰা, ধন্যবাদ। আৰু আমাৰ আৰু বাকীবিলাক মানুহ আছে তেওঁলোকক সুধিব বিচাৰিম। কওকচোন আপোনাৰ কেনেকুৱা অনুভৱ? কালি আপোনাৰ কোন গাঁৱৰ আপুনি? আৰু আপোনাৰ চৰাইবাহী। হয়, আমাৰ গাঁৱৰ পৰা আহিব অভিমন্যু বধ। হয়, খুবেই আনন্দিত। 57 সংখ্যক ত্ৰিবাৰ্ষিক কমিটি ভাওনালৈ সমগ্ৰ অসমবাসীকে আমি আমন্ত্ৰণ জনাইছোঁ। তেখেতলোকে আহি আমাৰ এই চৰাইবাহী ঐতিহাসিক ভাওনাখন চাবলৈ তেখেতলোকক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ। আৰু অনুভৱ হৈছে এইটো যে সৰ্ববৃহৎ চৰাইবাহী এখন ঠাই, ইয়াত সকলো জনগোষ্ঠী আছে। গতিকে সকলো জনগোষ্ঠীয়ে এক সামঞ্জস্য মিলন ভূমি। গতিকে আমি সকলোৱে একগোট হৈ আমি এই কমিটি ভাওনাখন উদযাপন কৰিবলৈ কাইলৈ আমি মনস্থ কৰিছোঁ। ধন্যবাদ। ধন্যবাদ থাকিলে। কাইলৈ আহিম, কাইলৈ যিহেতু তাৰ ভিডিঅ' বনামেই। আৰু এতিয়া বন্ধুসকল আহক, ভিতৰলৈ আমি সোমাই যাম। ভিতৰলৈ সোমাই গৈ আপোনালোকক দেখাম কেনেকুৱা পৰিস্থিতিৰ ভিতৰত। আহক। আৰু মানে বৰ্তমান আজি 6 নৱেম্বৰ, 6 নৱেম্বৰ তাৰিখে মানে আজি ইয়াতে মানে আপোনাৰ দিহানামৰ এটা প্ৰগ্ৰেম চলি আছে। গতিকে চাগে অকণমান চাউণ্ডৰ কাৰণে প্ৰব্লেম হ'ব পাৰে, গতিকে ক্ষমা কৰিব, এটাৰ কাৰণে মানে মাইণ্ড নকৰিব। আৰু চাওক, আগুৱাই আহা। আৰু বন্ধুসকল এয়া চাওক, ইয়াত কিন্তু একেবাৰে ত্ৰিপাল দিয়া নাই, ত্ৰিপাল ব্যৱহাৰ নকৰে। এই ঠাইত ত্ৰিপাল একেবাৰে ব্যৱহাৰ নকৰে। এয়া চাওক, ৰভা দিছে। প্ৰত্যেকখন গাঁৱৰে মানুহ আহিছে। 10খন গাঁৱৰ 10খন খেলৰ যিহেতু থাকিব, আৰু লগতে বহুতবিলাক মানে বেলেগ গাঁও আছে, মানে ইয়াত যোগ দিছে। প্ৰত্যেকখন গাঁৱৰ পৰা ইয়াতে আপোনাৰ প্ৰত্যেকজন মানুহে এডালকৈ বাঁহ দিছে। আৰু এয়া চাওক, ৰভা দিছে। আৰু এয়া চাওক, ওপৰত দিছে এয়া নাৰিকলৰ পাত। কোনো মানে বেলেগ ত্ৰিপাল ব্যৱহাৰ কৰা নাই। আগৰ পৰা যেতিয়াৰ পৰা মোৰ মনত আছে, তেতিয়াৰ পৰা মই দেখা পাই আহিছোঁ এনেকৈ নাৰিকলৰ পাত, তামোলৰ পাত, ঢকুনা এনেকুৱাবিলাক মানে বস্তুবিলাক দি পেলাই এই ৰভাখন দিয়ে। আৰু দেখা পাইছে এই পৰিস্থিতি এতিয়া যেনেকৈ আপোনালোকে দেখা পাইছে, মই ইয়াত খোজকাঢ়িবলৈ পাৰিছোঁ। কাইলৈ ইয়াত আপোনালোকে ভৰি দিব ঠাই নহ'ব, ইমান মানে ভিৰ হয়, ইমান মানুহৰ আগমন হয়। আপোনালোকে যদি এই ঠাইলৈ আহে, দেখি পেলাই আপোনালোকে আচৰিত হ'ব। মানে বহুত মানে এক্সাইটেড। আৰু ভিডিঅ'টো ৰাতি ওলাই আহি পটাপটকৈ বনাই দিলোঁ, এইখিনি দেখালোঁ। যদি ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। এণ্ড সকলোকে নিমন্ত্ৰণ থাকিলে যদি ভিডিঅ'টো আপুনি চাই আছে, তেতিয়াহ'লে যদি দূৰৰ পৰা হয় দিনটোৰ ভিতৰত আহিবলৈ পাৰিব। আৰু যদি ওচৰৰ হয় তেতিয়াহ'লে কাইলৈ চৰাইবাহীত দেখা পাম বুলি এটা মন থাকিলে চৰাইবাহীত আপোনালোকে আহিব, আহি ভাওনা চাব। যদি মোক ক'ৰবাত দেখা পায় মাত দিব। আজিৰ ভিডিঅ'টো এইখিনিয়ে। ধন্যবাদ। জয় অসম, জয় ভাৰত।